নমস্কাৰ, সকলোকে নমস্কাৰ জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম তোমালোকৰ পঞ্চম শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ নামৰ কিতাপখনৰ অন্তৰ্গত যিখিনি পাঠ 1, 2, 3 আৰু 4 এই 4টা পাঠত যিখিনি প্ৰশ্ন আছে সকলো প্ৰশ্নৰ উত্তৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম। তেনেহ'লে আহা আজি আমি মূল ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। 1 নম্বৰ দি আছে উত্তৰ লিখা। ক, পৰিৱেশৰ জৈৱিক উপাদানকেইটাৰ নাম কি কি? আমি উত্তৰ লিখিব লাগিব। পৰিৱেশৰ জৈৱিক উপাদানকেইটাৰ নাম হ'ল উদ্ভিদ, প্ৰাণী, চৰাই চিৰিকটি, কীট পতংগ, অণুজীৱ আদি। খ দি আছে পেংগুইন চৰাইৰ গাৰ গঠন কেনেকুৱা? উত্তৰ লিখিম, পেংগুইনৰ গাটো দীঘলীয়া ডিম্বাকৃতিৰ, সৰু সৰু পাখিৰে আৱৰা আৰু ডেউকা দুখন সৰু। গ দিছে শিৱসাগৰ জিলাত থকা পুৰণি কীৰ্তিচিহ্ন দুটাৰ নাম লিখা। তোমালোকে জানাই তথাপিও মই লিখি দিছোঁ, উত্তৰ শিৱসাগৰ জিলাত থকা পুৰণি কীৰ্তিচিহ্ন দুটাৰ নাম হ'ল ৰংঘৰ আৰু কাৰেংঘৰ। এইবাৰ আহা প্ৰশ্ন ঘ, পৰিৱেশৰ অজৈৱিক উপাদানসমূহ কি কি? তেনে সহজ প্ৰশ্ন, তোমালোকে যদি পাঠটো চাইছা নিশ্চয় এইবোৰ প্ৰশ্ন উত্তৰ কৰিব পাৰিছা। তথাপি মই লিখি দিছোঁ, পৰিৱেশৰ অজৈৱিক উপাদানসমূহ হ'ল বায়ু, পানী, মাটি, নৈ, জান জুৰি, পৰ্বত, পাহাৰ আদি। এতিয়া আহিল 9 নম্বৰত, মানৱসৃষ্ট পৰিৱেশ বুলিলে কি বুজা? উত্তৰ হ'ল, প্ৰকৃতিৰ পৰা পোৱা উপাদানসমূহেৰে মানুহে নিজৰ প্ৰয়োজন অনুসৰি সৃষ্টি কৰি লোৱা পৰিৱেশক মানৱসৃষ্ট পৰিৱেশ বোলা হয়। অসমত থকা 2টা মন্দিৰ, 2টা দৌল আৰু 2খন সত্ৰৰ নাম লিখা। উত্তৰ লিখিবা, অসমত থকা 2টা মন্দিৰৰ নাম হ'ল উমানন্দ আৰু কামাখ্যা মন্দিৰ, হয়নে? 2টা দৌল হ'ল শিৱদৌলৰ দৌল, আৰু 2খন সত্ৰৰ নাম হ'ল আউনীআটী সত্ৰ আৰু কমলাবাৰী সত্ৰ। ঠিক আছে, নেক্সট চাওঁ আমি কি দিয়া আছে। ক অংশৰ লগত খ অংশ মিলোৱা আছে। ক অংশত দিয়া আছে তেজপুৰ, কামৰূপ, গোৱালপাৰা, ধুবুৰী, কাছাৰ, হয়নে? আৰু খ অংশত দিয়া আছে ভুৱন পাহাৰ মন্দিৰ, টেগ বাহাদুৰ গুৰুদ্বাৰ, অগ্নিগড়, পোৱামোকা সূৰ্য পাহাৰ, হয়নে? এতিয়া আমি ক অংশৰ লগত সুন্দৰকৈ খ অংশকেইটা মিলি থকা নাই, আমি মিলাই লিখিব লাগে। উত্তৰখিনি মই ইফালে তোমালোকক কৰি দিছোঁ, তোমালোকে চাই লোৱা। তেজপুৰ হ'ব অগ্নিগড়, কামৰূপৰ লগত তোমালোকে পোৱামোকাটো মিলাই দিবা, গোৱালপাৰাৰ লগত সূৰ্য পাহাৰটো মিলাই দিব, হয়নে? ধুবুৰী টেগ বাহাদুৰ, কাছাৰ ভুৱন পাহাৰ মন্দিৰ। মই সুন্দৰকৈ লিখি দিছোঁ, তোমালোকে চাই চাই লিখি লোৱা। তাৰপাছত দিছে খালি ঠাই পূৰ কৰা। খালি ঠাই পূৰ কৰা আছে, সুন্দৰকৈ মই খালি ঠাই পূৰ কৰাখিনি কৈ দিছোঁ, তোমালোকে চাই চাই লিখি লোৱা। তাৰপাছত আছে 4 নম্বৰ, তলৰ উক্তিসমূহ শুদ্ধ কৰি লিখা। কত দিছে বগা ভালুক, হৰিণ, জেব্ৰা, মেৰু অঞ্চলৰ প্ৰাণী। ইয়াত চোৱা, বগা ভালুক, হৰিণ, জেব্ৰা, 3টাৰ ভিতৰত যিকোনো এটা শুদ্ধ হ'ব, তাৰে শুদ্ধ উত্তৰটো তোমালোকে বাছি উলিয়াব লাগে, যিটো নেকি মেৰু অঞ্চলৰ প্ৰাণী। মেৰু অঞ্চলৰ প্ৰাণী কোনটো? বগা ভালুক, হৰিণ, জেব্ৰা, কোনটো হ'ব? বগা ভালুক, হয়নে? তো আমি উত্তৰ লিখিম বগা ভালুক। খ, চিল, বলগা হৰিণ, ইয়াকৰ দীঘল আৰু শাখা প্ৰশাখাযুক্ত কি থাকে? শিং থাকে বুলি লিখা আছে। এতিয়া চিল হ'ব, বলগা হৰিণ হ'ব, ইয়াক কোনটো শুদ্ধ হ'ব? উত্তৰ বলগা হৰিণ, সুন্দৰ। জিৰা, সিংহ, বাঘৰ গাৰ ৰং ধূসৰ, কোনটোৰ? বাঘৰ, সিংহৰ নে জিৰাফৰ? শুদ্ধ উত্তৰ সিংহ, অতি সুন্দৰ। এতিয়া আহিলে তোমালোকৰ চমু টোকা লিখা। জলাভূমি আৰু অণুজীৱ, জলাভূমি আৰু অণুজীৱৰ ওপৰত তোমালোকক চমু টোকা লিখিবলৈ কৈছে। সাধাৰণতে সাময়িকভাৱে বা স্থায়ীভাৱে জলমগ্ন হৈ থকা মাটিভাগেই হ'ল জলাভূমি। জলাভূমি প্ৰাকৃতিক পৰিৱেশৰ এক উত্তম উদাহৰণ। জলাভূমিত বিভিন্ন ধৰণৰ উদ্ভিদ, প্ৰাণী আৰু অণুজীৱ থাকে। খাদ্যৰ বাবে জলাভূমিৰ প্ৰাণীবোৰ পৰস্পৰৰ ওপৰত নিৰ্ভৰ কৰে। অণুজীৱ, বেক্টেৰিয়া, ভাইৰাছ আদি জীৱ ইমানেই ক্ষুদ্ৰ যে খালী চকুৰে ইহঁতক দেখা পোৱা নাযায়। এইবোৰক অণুবীক্ষণ যন্ত্ৰৰ সহায়তহে দেখা যায়, সেয়েহে ইহঁতক অণুজীৱ বোলে। ইহঁত বায়ু, পানী, মাটি সকলোতে থাকে। আন কিছুমান বেক্টেৰিয়াই মৃত উদ্ভিদ বা প্ৰাণীৰ পচন ঘটাই পচন সাৰ তৈয়াৰ কৰে। 1 নম্বৰ, উত্তৰ লিখা। ক, পৰিৱেশৰ জৈৱিক আৰু অজৈৱিক উপাদানবোৰ কি কি? উত্তৰ, বায়ু, পানী, মাটি, তাপ আদি হৈছে অজৈৱিক উপাদান, আৰু উদ্ভিদ, প্ৰাণী, চৰাই চিৰিকটি, অণুজীৱ আদি হৈছে পৰিৱেশৰ জৈৱিক উপাদান। খ, উদ্ভিদক উৎপাদক বুলি কিয় কোৱা হয়? উত্তৰ,
উদ্ভিদে নিজে নিজৰ আহাৰ তৈয়াৰ কৰি ল'ব পাৰে বাবে উদ্ভিদক উৎপাদক বোলা হয়। গ উপভোক্তা কেই প্ৰকাৰৰ আৰু কি কি? উত্তৰ উপভোক্তা তিনি প্ৰকাৰৰ, প্ৰথম শ্ৰেণীৰ উপভোক্তা বা প্ৰাথমিক উপভোক্তা, দ্বিতীয় শ্ৰেণীৰ উপভোক্তা বা গৌণ উপভোক্তা আৰু তৃতীয় শ্ৰেণীৰ উপভোক্তা। ঘ বিয়োজকে আমাক কেনেদৰে সহায় কৰে? বিয়োজকে উদ্ভিদ বা প্ৰাণীৰ দেহ ক্ষুদ্ৰ ক্ষুদ্ৰ অংশত পৰিণত কৰি গেলি পচি যোৱাত সহায় কৰে। গেলি পচি যোৱা অংশসমূহক কিছুমান অণুজীৱই আহাৰ হিচাপে গ্ৰহণ কৰে আৰু বাকী থাকি যোৱা অৱশিষ্টখিনি মাটিত জৈৱিক সাৰ হিচাপে মিহলি হৈ যায়, যি উদ্ভিদৰ শ্ৰী বৃদ্ধিত সহায় কৰে। এইদৰে বিয়োজকে আমাক সহায় কৰে। তিনিটা পৰিস্থিতিতন্ত্ৰৰ নাম লিখা। উত্তৰ ঘাঁহনি পৰিস্থিতিতন্ত্ৰ, পুখুৰী পৰিস্থিতিতন্ত্ৰ আৰু অৰণ্য পৰিস্থিতিতন্ত্ৰ। দুই নম্বৰত আছে খালী ঠাই পূৰ কৰা। ক'ত দিছে? শামুক হ'ল দেশ উপভোক্তা। ইয়াত কি লিখিম আমি? কি লিখিছোঁ? প্ৰাথমিক লিখিছোঁ, তাৰমানে শামুক হ'ল প্ৰাথমিক উপভোক্তা। ঠিক আছে, মই উত্তৰবোৰ কৰি দিছোঁ, তোমালোকে ধুনীয়াকৈ চাই চাই বহীত লিখি ল'বা। খ এটাতকৈ অধিক খাদ্য শৃংখল মিলি খাদ্যজালৰ সৃষ্টি হয়। গ হেন হ'ল তৃতীয় শ্ৰেণীৰ উপভোক্তা। ঘ খাদ্যজালত এটাতকৈ অধিক খাদ্য শৃংখল থাকে। তাৰপাছত তিনি নম্বৰ দি আছে শুদ্ধ উত্তৰ বাছি উলিওৱা। ক'ত দিছে? খাদ্য শৃংখলৰ আৰম্ভণিতে সদায় উদ্ভিদ প্ৰাণী অনুজীৱ থাকে। কোনটো থাকে? আমি শুদ্ধটো বাছি উলিয়াব লাগে। খ বিয়োজকে উৎপাদকে উপভোক্তাই খাদ্য প্ৰস্তুত কৰে। বিয়োজক উৎপাদক আৰু উপভোক্তাই কোনটো শুদ্ধ হ'ব ইয়াৰ পৰা বাছি উলিয়াব লাগে। গ উৎপাদক বিয়োজকে উপভোক্তাই মৃতদেহ গেলি পচি যোৱাত সহায় কৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, উত্তৰ কোনকেইটা হ'ব? খাদ্য শৃংখলৰ আৰম্ভণিতে সদায় উদ্ভিদ থাকে, হয়নে? কটো হ'ব উদ্ভিদ, খটো হ'ব উৎপাদকে, হয়নে বাৰু? আৰু গটো হ'ব কোনটো? বিয়োজকে, হয়নে বাৰু? ঠিক আছে। চাৰি নম্বৰ প্ৰশ্ন, খাদ্য শৃংখল কি? খাদ্য শৃংখল হৈছে সচৰাচৰ ঘটি থকা এটা প্ৰাকৃতিক ঘটনা। পৰিৱেশত যেতিয়া এটা প্ৰাণী আন এটা প্ৰাণীক খায় তেতিয়া এটা খাদ্য শৃংখলৰ সৃষ্টি হয়। খাদ্য শৃংখলৰ আৰম্ভণিতে সদায় উদ্ভিদ থাকে। উদ্ভিদক তৃণভোজী প্ৰাণীয়ে খায় বাবে উদ্ভিদৰ পিছত সদায় তৃণভোজী প্ৰাণী থাকে। তৃণভোজী প্ৰাণীক মাংসভোজী প্ৰাণীয়ে খায় বাবে খাদ্য শৃংখলত তৃণভোজী প্ৰাণীৰ পাছত মাংসভোজী প্ৰাণী থাকে। পাঁচ নম্বৰত কি দিছে চোৱা, পুখুৰী এটা পৰিস্থিতিতন্ত্ৰ হয়নে? যুক্তি সহকাৰে বুজাই লিখা। আমি জানো যে হয়, হয়নে বাৰু? আমি কিন্তু যুক্তি দি পিনে বুজাই দিব লাগিব। উত্তৰ লিখিম আমি এনেদৰে, আমাৰ পৰিৱেশত নানা ধৰণৰ পৰিস্থিতিতন্ত্ৰ আছে, তাৰ ভিতৰত পুখুৰী হ'ল পৰিস্থিতিতন্ত্ৰৰ উদাহৰণ। পুখুৰীত থকা জলজ উদ্ভিদবোৰে সূৰ্যৰ পোহৰত খাদ্য তৈয়াৰ কৰে, সেইকাৰণে এইবোৰ উৎপাদক। পুখুৰীত থকা উদ্ভিদবোৰক আকৌ কীট পতংগ, সৰু মাছ, শামুক আদিয়ে খায়। ইহঁতক আকৌ ডাঙৰ মাছ, কেঁকুৰা আদিয়ে খায়। ভেকুলী, কেঁকুৰা আদিক সাপে, বগলী আদিয়ে খায়। গতিকে পুখুৰীত প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ উপভোক্তা পোৱা যায়। গতিকে পুখুৰী এটা উন্নতমানৰ পৰিস্থিতিতন্ত্ৰ। ছয় দি আছে শালুক সংশ্লেষণ বুলিলে কি বুজা? উত্তৰ লিখিব লাগিব এইদৰে, সেউজীয়া উদ্ভিদে সূৰ্যৰ পোহৰত পাতত থকা হৰিতকণাৰ উপস্থিতিত বায়ুৰ পৰা গ্ৰহণ কৰা কাৰ্বন ডাই অক্সাইড গেছ আৰু শিপাই শুহি লোৱা পানীৰ সহায়ত খাদ্য প্ৰস্তুত কৰে। এই প্ৰক্ৰিয়াটোকে শালুক সংশ্লেষণ বোলে। সাত নম্বৰত কি দি আছে? পাৰ্থক্য লিখা। ক'ত দি আছে? উৎপাদক আৰু বিয়োজক। উত্তৰ, পৰিৱেশৰ যিবোৰ জৈৱিক উপাদানে নিজে নিজৰ আহাৰ প্ৰস্তুত কৰিব পাৰে সেইবোৰক উৎপাদক বুলি কোৱা হয়। উদ্ভিদ হৈছে উৎপাদক। আনহাতে যিবোৰ জৈৱিক উপাদানৰ বিয়োজন ঘটাব পাৰে সেইবোৰ হৈছে বিয়োজক, যেনে বেক্টেৰিয়া, ভেঁকুৰ আদি। খত দিছে তৃণভোজী আৰু মাংসভোজী প্ৰাণীৰ কি কৰিব লাগে? পাৰ্থক্য লিখিব লাগে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি এইদৰে লিখিম, তৃণভোজীয়ে প্ৰত্যক্ষভাৱে সেউজীয়া উদ্ভিদৰ পৰা খাদ্য আহৰণ কৰে, যেনে গৰু, ছাগলী, হৰিণা ইত্যাদি।
আনহাতে মাংসভোজী যে তৃণভোজী প্ৰাণী খায় যেনে বাঘ সিংহ হয়নে বাৰু তৃণভোজীয়ে ঘাঁহ খায় মাংসভোজীয়ে মাংস খায় ঠিক আছে গদি আছে খাদ্য শৃংখল আৰু খাদ্য জাল উত্তৰ লিখিম পৰিৱেশত যেতিয়া এটা প্ৰাণীয়ে আন এটা প্ৰাণীক খায় তেতিয়া এটা খাদ্য শৃংখলৰ সৃষ্টি হয় আনহাতে বহুকেইটা খাদ্য শৃংখলৰ সমষ্টিয়ে হৈছে খাদ্য জাল এটা জীৱে একাধিক খাদ্য শৃংখলত ভাগ লোৱাৰ ফলত খাদ্য জালৰ সৃষ্টি হয় আঠ নম্বৰ দিছে পৰিস্থিতিতন্ত্ৰত প্ৰথম শ্ৰেণীৰ উপভোক্তাবোৰ নোহোৱা হৈ গ'লে কি হ'ব উত্তৰ প্ৰথম শ্ৰেণীৰ উপভোক্তা হ'ল তৃণভোজী প্ৰাণীবোৰ তৃণভোজী প্ৰাণীবোৰ নোহোৱা হৈ গ'লে মাংসভোজী প্ৰাণীবোৰ জীয়াই নাথাকিব যাৰ ফলত পৰিৱেশৰ ভাৰসাম্যতা বিনষ্ট হ'ব নট দিছে খাদ্য জালৰ কিয় সৃষ্টি হয় উত্তৰ লিখিবা এইদৰে পৰিৱেশত যেতিয়া এটা প্ৰাণীয়ে আন এটা প্ৰাণীক খায় তেতিয়া এটা খাদ্য শৃংখলৰ সৃষ্টি হয় আনকি একেটা প্ৰাণীয়ে এটাতকৈ অধিক খাদ্য শৃংখলত ভাগ লয় আৰু বহুকেইটা খাদ্য শৃংখল লগ লাগি খাদ্য জালিকাৰ সৃষ্টি কৰে যিয়ে পৰিৱেশৰ ভাৰসাম্যতা ৰক্ষাত সহায় কৰে দহ নম্বৰ দি আছে মাটিত পৰি থকা জীৱবোৰ কিয় গেলি পচি যায় আমি জানো যে এইবোৰ বিয়োজকৰ কাৰণে গেলি পচি যায় তো আমি লিখিম মাটিত পৰি থকা মৃত জীৱবোৰ বিয়োজকবোৰে গেলি পচি যোৱাত সহায় কৰে ঠিক আছে প্ৰশ্ন এক উত্তৰ দিয়া ক অসমত বাস কৰা জনজাতিসকলৰ নাম লিখা উত্তৰ অসমত বাস কৰা জনজাতিসকলৰ ভিতৰত বড়ো কছাৰী দেউৰী তিৱা গাৰো ডিমাচা মিচিং আদিবাসী আৰু ৰাভা আদি উল্লেখযোগ্য খ কিছুমান আ অলংকাৰৰ নাম লিখা উত্তৰ কেৰু জোনবিৰি ঢোলবিৰি গামখাৰু লোকপাৰ খোপাফুল কাণফুল গলপতা আঙঠি থুৰিয়া দুগদুগী নাকফুল আদি উল্লেখযোগ্য তিনিটা নৃত্যৰ নাম লিখা তেনে সহজ সহজ প্ৰশ্ন আছে তথাপি মই কৰি দিছোঁ দেউৰী নৃত্য খেৰাই নৃত্য দেওধনি নৃত্য তাৰ পাছত দি আছে প্ৰাচীন কালত অসমলৈ অহা তিনিটা জনগোষ্ঠীৰ নাম লিখা উত্তৰ হ'ব প্ৰাচীন কালত অসমলৈ অহা তিনিটা জনগোষ্ঠী হ'ল অষ্ট্ৰিক ককেশীয় আৰু টাই মংগোলীয় গোষ্ঠী উঙ চাউলৰ পৰা তৈয়াৰ কৰা চাৰিবিধ খাদ্যবস্তুৰ নাম লিখা তেনে সহজ সহজ প্ৰশ্ন আছে নহয়নে বাৰু তথাপিও মই কৰি দিছোঁ চিৰা মুড়ি আখৈ আৰু সান্দহ এইবোৰ তোমালোকে জানাই নহয়নে বাৰু ঠিক আছে নেক্সট কি দিছোঁ দুই নম্বৰ দি আছে ক অংশৰ লগত খ অংশ মিলোঁ মই ক অংশৰ লগত খ অংশখিনি মিলাই দিছোঁ তোমালোকে চাই চাই সুন্দৰকৈ পাতি ল'বা ঠিক আছে এতিয়া আহা তিনি নম্বৰত কি দি আছে খালী ঠাই পূৰ কৰিব দিছে হয়নে বাৰু খালী ঠাইখিনিও মই পূৰ কৰি দিছোঁ তোমালোকে সুন্দৰকৈ চাই চাই পাতি লোৱা ক'ত দি আছে খেৰাই পূজাৰ ড্ৰেছ সকলে পালন কৰা উৎসৱ উত্তৰ কি হ'ব বড়োসকলে পালন কৰা উৎসৱ আমি ইয়াত বড়ো লিখিম খ কাৰ্বিসকলৰ ঘাই উৎসৱ কি কাৰ্বিসকলৰ ঘাই উৎসৱ কি অঁ ৰংকাৰ আৰু হেঁচা গতিকে আমি ৰংকাৰ আৰু হেঁচা লিখি দিম মিচিংসকলে ড্ৰেছ পালন কৰে আলিয়াই লিগাং পালন কৰে ডিমাচাসকলৰ ঘাই উৎসৱ হৈছে ৰজনী গাৰ্বা আৰু হানি গাৰ্বা ঠিক আছে নেক্সট প্ৰশ্ন কি দিছে নেক্সট প্ৰশ্ন দিছে অসমীয়া সংস্কৃতি বুলিলে কি বুজা উত্তৰ লিখিম অসমখন বিভিন্ন জাতি জনজাতিৰ মিলনভূমি অসমত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ নিজা নিজা কৃষ্টি সংস্কৃতি আছে এই সকলোবোৰ সংস্কৃতিৰ আধাৰত বৃহৎ অসমীয়া সংস্কৃতি গঢ় লৈ উঠিছে সেয়েহে অসমীয়া সংস্কৃতি বুলিলে অসমত থকা সকলো জাতি উপজাতি বা জনগোষ্ঠীৰ এক উমৈহতীয়া সংস্কৃতিৰ কথাকে বুজা যায় অসমত বাস কৰা সকলো জাতি জনগোষ্ঠীৰ ভাষা সাহিত্য সংগীত নৃত্য আচাৰ ব্যৱহাৰ সাজপাৰ আ অলংকাৰ বিবাহ পদ্ধতিৰ লগতে ধৰ্মীয় ধ্যান ধাৰণাৰ পৰম্পৰাগত সমন্বয় গঠিত হৈ অসমীয়া সংস্কৃতি গঢ়ি উঠিছে তাৰ পাছত কি প্ৰশ্নটো চোৱা পাঁচ নম্বৰ দিছে অসমীয়া সংস্কৃতিক অধিক শক্তিশালী ৰূপত গঢ়ি তোলা মহাপুৰুষগৰাকীৰ নাম কি মহাপুৰুষগৰাকীয়ে অসমীয়া সংস্কৃতিত আগবঢ়োৱা অৱদানসমূহ
কি কি? উত্তর, আমি উত্তর কি লিখিম? উত্তর লিখিম, অসমীয়া সংস্কৃতিক অধিক শক্তিশালী রূপত গঢ়ি তোলা মহাপুরুষগৰাকীৰ নাম হল শ্রীমন্ত শঙ্করদেব। মহাপুরুষ শ্রীমন্ত শঙ্করদেবে এফালে যিদরে গীত পদ ভাওনা আদির সৃষ্টি করিলে, আনফালে তেওঁ নিজ উদ্ভাবনেৰে খোল তাল আদিও সৃষ্টি করে অসমীয়া সংস্কৃতিক এটা স্বকীয় রূপত প্রতিষ্ঠিত করিলে। মহাপুরুষজনায় সৃষ্টি করা নামঘর আর সত্রসমূহ অসমীয়া কৃষ্টির বরখুটাস্বরূপ। তেখেতে সৃষ্টি করা সত্রিয়া নৃত্য অসমীয়া সংস্কৃতিলৈ অনবদ্য অবদান। প্রকৃততে শ্রীমন্ত শঙ্করদেবর অবিহনে অসমীয়া সংস্কৃতির কথা ভাবিবই নোৱাৰি। মহাপুরুষজনায় অসমীয়া জাতি গঠন প্রক্রিয়া অধিক সংহত আর শক্তিশালী করে তোলে। তাৰপিছত আছে চমু টোকা লিখা। উৎসব পার্বণ, বাদ্যযন্ত্র, নৃত্য গীত, রীতি নীতি, নহয়নে বাৰু? প্রথমতে আমি উৎসব পার্বণের বিষয়ে অলপ জানি লোক। উৎসব পার্বণ, প্রত্যেক জাতিরে নিজস্ব উৎসব পার্বণ থাকে। বিহু অসমীয়া জাতীয় উৎসব, সেইবাবে জাতি ধর্ম নির্বিশেষে সকলো অসমীয়াই বিহু উৎসব পালন করে। জাতীয় উৎসবের মাজেরে জাতির সভ্যতা সংস্কৃতির প্রতিফলন হয়। অবশ্যে অসমত থাকা জনজাতি সমূহের কিছু নিজস্ব পৃথক রীতি নীতি থাকে আর বিহু কেটা সামান্য পৃথকভাবে পালন করে। যেনে বড়োসকলে বৈশাখু আর খেরাই পূজা পালন করে, কার্বিসকলে রংকার আর হেঁচা, মিচিংসকলে আলি আই লিগাং পালন করে, ডিমাসাসকলের ঘাই উৎসব হয়েছে ৰাজিনীগ্ৰাব্বা আর শানিগ্ৰাব্বা, আনহাতে ৰাভাসকলে বাইখু, দেউৰীসকলে বৈশাগীত আদি উৎসব পালন করে। এই সকলবোৰ উৎসব কৃষিভিত্তিক। ইয়াৰ উপৰিও অসমত কিছুমান ধর্মীয় আর সামাজিক উৎসব পালন করা হয়। ইয়ার পাছত আছে বাদ্যযন্ত্র। বাদ্যযন্ত্র সংস্কৃতির এক অপরিহার্য অঙ্গ। অসমত প্রচলিত বিভিন্ন গীত মাত নৃত্যর লগত বিভিন্ন বাদ্যযন্ত্র পরিবেশন করা হয়। যেনে অসমত জিকির, মহ খেদা গীত, নাও খেলর গীত, বিহু গীত, লোকগীত, হুঁচৰি, দেউৰী নৃত্য, বিহু নৃত্য, ঝুমুৰ নৃত্য, খেৰাই নৃত্য, দেওধনী নৃত্য আদিৰ প্ৰচলন আছে। এই নৃত্যসমূহৰ লগত সাধাৰণতে ঢোল, খোল, তাল, পেঁপা, গগনা, টকা, শিঙা, বীণ, বাঁহী, টোকাৰী আদি বাদ্যযন্ত্ৰ ব্যৱহাৰ কৰা হয়। অসমৰ পুৰণি গীত নৃত্য উজাপালি অনুষ্ঠানটো বাদ্যযন্ত্ৰ ব্যৱহাৰ কৰা হয়। তাৰ পাছত আছে নৃত্য গীত। অসমীয়া সংস্কৃতিত বিভিন্ন নৃত্য গীতৰ প্ৰচলন আছে। অসমত সৰ্বাধিক প্ৰচলিত নৃত্য গীতসমূহৰ ভিতৰত জিকিৰ, মহ খেদা গীত, নাও খেলৰ গীত, বিহু গীত, হুঁচৰি, দেউৰী নৃত্য, ঝুমুৰ নৃত্য, খেৰাই নৃত্য, দেওধনী নৃত্য আদি উল্লেখযোগ্য। অসমীয়া সংস্কৃতিৰ আন দুবিধ নৃত্য হ'ল পুতলা নাচ আৰু উজাপালি। পুতলা নাচৰ সহায়ত ৰামায়ণ আৰু মহাভাৰতৰ কাহিনী ৰূপায়ণ কৰা হয়। উজাপালি অসমৰ পুৰণিকলীয়া গীত নৃত্যৰ অনুষ্ঠান। ৰীতি নীতি, প্ৰাচীন কালৰ পৰা অসমীয়া সমাজত কিছুমান ৰীতি নীতিৰ প্ৰচলন হৈ আছে। কিছুমান কাম কাজ বা নীতি নিয়ম বহুদিনৰ পৰাই ধাৰাবাহিকভাৱে চলি আহিছে। এই ৰীতি নীতিবোৰ সমাজখন শৃংখলাবদ্ধভাৱে চলিবলৈ সহায় কৰে। যেনে ঘৰলৈ আলহী আহিলে তামোল পাণ আৰু চাহ জলপান আগবঢ়োৱা, পৰিয়ালৰ জ্যেষ্ঠজনক সন্মান কৰা, কাতিৰ বিহুৰ দিনা তুলসীৰ তলত খেতি পথাৰত চাকি জ্বলোৱা, বহাগ বিহুত গৰু গা ধুৱাই নতুন পঘা দিয়া ইত্যাদি ইত্যাদি। এক নম্বৰ দি আছে উত্তৰ লিখা। ক দি আছে অসমৰ হাবিত পোৱা চাৰিবিধ মূল্যৱান উদ্ভিদৰ নাম লিখা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, অসমৰ হাবিত বহুতো মূল্যৱান উদ্ভিদ আছে, হয়নে বাৰু? তোমালোকে সেইবোৰৰ নাম জানা, যিকোনো চাৰিটা লিখিলেই হ'ল। মই ইয়াত তোমালোকৰ চেগুন, চিচু, গমাৰী আৰু শাল লিখিছোঁ, ঠিক আছে? তোমালোকে উত্তৰত বেলেগ কিবা বেলেগ অন্য মূল্যৱান উদ্ভিদৰ নাম লিখিলেও হ'ব। খত দিছে বাৰিষা কালত খেতি কৰা চাৰিবিধ পাচলিৰ নাম, ঠিক আছে? তো চাৰিটা আমি ভোল, জিকা, কোমোৰা আৰু লাও লিখি দিম, হৈ যাব, নহয়নে বাৰু? অন্য বেলেগ পাচলিৰ নাম লিখিলেও হ'ব, খালি তোমালোকে মন কৰিব লাগিব সেইবোৰ পাচলি বাৰিষা কালত খোৱা হ'ব লাগিব। অসমৰ তিনিখন বিলৰ নাম লিখা, ঠিক আছে? আমি লিখি দিম দীপৰ বিল, চান্দুবি বিল আৰু চামগুৰি বিল, ঠিক আছে? ঘট দিছে
অসমৰ বনজ সম্পদ সমূহৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠা দুটা উদ্যোগৰ নাম লিখা। তোমালোকে যিকোনো দুটা উদ্যোগৰ নাম লিখিব পাৰা। ইয়াত জুইশলা লিখিছোঁ আৰু ৰেচম লিখিছোঁ, ইয়াৰ উপৰিও প্লাইউড আছে নহয়নে বাৰু, এনেধৰণে তোমালোকে লিখিব পাৰা। ইয়াত দুটা বিচাৰিছে, গতিকে আমি উত্তৰ দুটাই লিখিলেই হ'ব, ঠিক আছে। উঙত দিছে বিলাতী মাটি প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা খনিজ সম্পদ বিধৰ নাম লিখা। আমি জানিম ইয়াৰ উত্তৰ হয়নে বাৰু, ইয়াৰ উত্তৰটো হ'ব চূণশিল। প্ৰথম শ্বত দিছে চূণশিলৰ পৰা প্ৰস্তুত কৰা দুবিধ বস্তুৰ নাম লিখা। তুমি দাঁত ঘঁহা দ্ৰব্য আৰু চক পেঞ্চিল লিখিলেই ইয়াৰ উত্তৰটো শুদ্ধ হ'ব, ঠিক আছে। তাৰপাছত আহিলে দুই নম্বৰত ক অংশৰ লগত খ অংশ মিলোৱা। ক অংশত দি আছে কাৰ্বি আলঙত, ডিগবৈত, নাহৰকটীয়াত, মৰাণত। খ অংশত দি আছে খাৰুৱা তেল পোৱা যায়, তৈলক্ষেত্ৰ আছে, চূণশিল পোৱা যায় আৰু তেল শোধনাগৰ আছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই এতিয়া তোমালোকৰ ক অংশৰ লগত খ অংশখিনি সুন্দৰকৈ মিলাই দিছোঁ, তোমালোকে চাই চাই লিখি লোৱা, ঠিক আছে। মই এবাৰ পঢ়ি দিছোঁ, কাৰ্বি আলঙত চূণশিল পোৱা যায়, হয়নে বাৰু? ডিগবৈত কি আছে? তেল শোধনাগৰ আছে। নাহৰকটীয়াত খাৰুৱা তেল পোৱা যায় আৰু মৰাণত তৈলক্ষেত্ৰ আছে। তোমালোকে এনেধৰণে মই উত্তৰটো ডাইৰেক্ট ডাইৰেক্ট লিখি দিছোঁ, তোমালোকে আঁচানি মিলালেও হ'ব, ঠিক আছে। এইবাৰ আহিলোঁ তিনি নম্বৰ। তিনি নম্বৰত কি দিছে চোৱা? তিনি নম্বৰত দিছে খালী ঠাই পূৰ কৰা। ক'ত দিছে? প্ৰাকৃতিকভাৱে পোৱা সামগ্ৰী দেশ নহয়। আমি উত্তৰ লিখিম সম্পদ নহয়, ঠিক আছে। খত দিছে অসমৰ দেশ গড় পৃথিৱীৰ বিখ্যাত। আমি উত্তৰ লিখিম এশিঙীয়া গড়, ঠিক আছে। গড় দিছে ব্ৰহ্মপুত্ৰ নৈত পোৱা দেশ হ'ল পৃথিৱীৰ বিৰল জাতিৰ প্ৰাণী। আমি কি লিখিম ইয়াত? আমি লিখিম শিশু, ঠিক আছে। ঘট দিছে ভূপৃষ্ঠৰ পানীভাগৰ দৰে দেশ পানীভাগো আমাৰ সম্পদ। আমি কি লিখিম ইয়াত? ভূগৰ্ভ লিখিম, ঠিক আছে। উঙত দিছে কয়লাৰ দৰে খাৰুৱা তেলো এক প্ৰকাৰৰ দেশ ইন্ধন। আমি ইয়াৰ উত্তৰ লিখিম জীৱাশ্ম, ঠিক আছে। চাৰি নম্বৰ দি আছে তলত দিয়া বাক্যকেইটাৰ পৰা অশুদ্ধবোৰ উলিয়াই শুদ্ধকৈ লিখা। ইয়াত কিছুমান সৰু সৰু ভুল আছে, সেইবোৰ আমি মন কৰিব লাগিব আৰু বাক্যটো শুদ্ধকৈ লিখিব লাগিব, অশুদ্ধবোৰ আমি আঁতৰাই দিব লাগিব। কত দিছে তিতাচপা এবিধ কৃষিজাত উদ্ভিদ? আমি জানো যে তিতাচপা কৃষিজাত উদ্ভিদ নহয়, গতিকে আমি ইয়াত কি কৰিম? কৃষিজাত উদ্ভিদ যে আছে তাৰ জেগাত আমি লিখিম বনজ উদ্ভিদ, গতিকে আমি উত্তৰ লিখিম তিতাচপা এবিধ বনজ উদ্ভিদ, ঠিক আছে। খত দিছে প্ৰাকৃতিক সম্পদ প্ৰকৃতিৰ পৰা আহৰণ কৰা হয়। এইটো তোমালোকৰ কোনো ভুল নাই, হয়নে? প্ৰাকৃতিক সম্পদবোৰ আমি প্ৰকৃতিৰ পৰাই আহৰণ কৰোঁ, গতিকে আমি যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিম। গত দিছে উত্তৰটো আমি এনেকৈ লিখি দিম, প্ৰাকৃতিক সম্পদ প্ৰকৃতিৰ পৰা আহৰণ কৰা হয়। গত দিছে নলখাগৰি, শিশু আদি উদ্ভিদ পাহাৰীয়া অঞ্চলত পোৱা যায়, হয়নে? আমি এইটো উত্তৰ লিখিম যে নলখাগৰি, শিশু আদি উদ্ভিদ নৈ আৰু উপনৈ দুয়োপাৰে পোৱা যায়, ঠিক আছে। ঘট দিছে শিলৰ স্তৰৰ মাজত খাৰুৱা তেল পোৱা যায়। আমি ইয়াৰ উত্তৰ লিখি দিম ভূগৰ্ভ আৰু শিলৰ স্তৰৰ মাজত খাৰুৱা তেল পোৱা যায়। এইবাৰ পাঁচ নম্বৰত দিছে খনিজ সম্পদকীয় অনবীকৰণক্ষম সম্পদ বোলে। খনিজ সম্পদসমূহ এবাৰ ব্যৱহাৰ কৰাৰ পিছত পুনৰ তাক ব্যৱহাৰ কৰিব নোৱাৰি, সেয়েহে ইয়াক অনবীকৰণক্ষম সম্পদ বোলা হয়। এইবাৰ আহিলে ছয় নম্বৰত নৈ উপনৈসমূহৰ ওচৰত জাহাজ ঘাট, ফেৰীঘাট আদি গঢ়ি উঠাৰ কাৰণ কি? ইয়াৰ উত্তৰ আমি লিখিম মানুহে এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ জল পৰিবহণ অৰ্থাৎ নাও, জাহাজ, ফেৰী আদি ব্যৱহাৰ কৰে, সেয়ে নৈ উপনৈসমূহৰ ওচৰত জাহাজ ঘাট, ফেৰীঘাট গঢ়ি উঠে।